নমস্কার, আজি মই লৈ আহিছোঁ এটা জনপ্ৰিয় ৰেচিপি। আমাৰ অসমীয়াসকলৰ অতিকৈ প্ৰিয় এই খাদ্য। আহকচোন আজি কেনেকৈ মই কৰিলোঁ এই গোটেইখিনি মই চাওঁ। এয়া মই লৈছোঁ দালি বটিবলৈ, দালি বটাৰ চাটনি অকণমান বনাম। গতিকে ইয়াত মই লৈছোঁ, মিক্সিতেই খুন্দিম গোটেইখিনি। গতিকে ইয়াত লৈছোঁ মই জ্বলা, আদা, নহৰু আৰু দালি। দালিখিনি তিয়াই থৈছিলোঁ কিছু সময়লৈ। তাৰপিছত ইয়াতে দিম একেলগে নিমখ আৰু মিঠাতেল অকণমান। তাৰপিছত খুন্দিম, খুন্দাৰ পিছত ৰেডি হৈ গ'ল। আৰু এইফালে দিছোঁ আলু ফ্ৰাই কৰিবলৈ তেল কেৰাহীত গৰম হ'বলৈ দিছোঁ। এতিয়া মই ইয়াতে দিম পিঁয়াজ আৰু জ্বলা, অলপ সময় লৈ ফ্ৰাই কৰিব লাগিব। এয়া চাওকচোন, ইয়াত দিছোঁ মই হালধি, অলপ ৰঙা হোৱাকৈ ফ্ৰাই কৰিব লাগিব পিঁয়াজখিনি, তেতিয়া এটা বেলেগ ধৰণৰ টেষ্ট উঠে। ইয়াত দিছোঁ এচামুচ নিমখ পৰিমাণ চাই। এইখিনি একেবাৰে ধুনীয়াকৈ ফ্ৰাই কৰিব লাগিব ৰঙা হোৱাকৈ। আৰু অলপমান তেল বেছি কৰি দিছোঁ মই, যিহেতু আলু ফ্ৰাই কৰিম। আলু ফ্ৰাইখিনিতটো তেল বেছি হ'লেই ভাল লাগে। এতিয়া এইখিনি চাওকচোন কালাৰ সলনি হৈছে, ইয়াৰে কেনেকৈ ৰঙা হ'ব ধৰিছে এইখিনি গোটেই। ইয়াতে দিছোঁ মই এতিয়া বইল আলু। এই আলুখিনি মই বইল কৰি লৈছোঁ 15 মিনিটমানৰ কাৰণে বইল কৰি লৈছিলোঁ। এইখিনি বইল কৰিব নহ'লে বহুত সময় লাগে ফ্ৰাই কৰোঁতে। এতিয়া মোৰ জলদি হ'ব কাৰণ মই বইলেই কৰি লৈছিলোঁ গোটেইখিনি। এয়া এনেকৈ লাৰি দিছোঁ মই কিছু সময়, ঢাকনখন উঠাই এনেকৈ লাৰি থাকিব। মোৰ আলু ফ্ৰাই ৰেডিয়েই হৈছে, শুকানকৈ ভাজিব লাগিব। ইমান যে ভাল লাগে খাই এনেকুৱা খাদ্য নহয়নে বাৰু? আপোনালোকে ভাল পায়নে? ভাল পায় যদি কমেণ্ট কৰিবচোন। এনেকুৱা বতৰত পঁইতা ভাতৰ লগত আলু ভাজি, মাছ, দালি বটাৰ চাটনি এইবোৰ খাব যে কিমান ভাল লাগে। আজি বাৰু মই মাছৰ যোগাৰ কৰিব নহ'ল। এইখিনি আলু ফ্ৰাইখিনি উঠাই মই এতিয়া দিম ইয়াত অমলেট এটা। ইয়াত এটা ডাঙৰকৈ পিঁয়াজ দিছোঁ, কাটি মই সৰু সৰুকৈ কাটিছোঁ, কেঁচা জ্বলা দিছোঁ আৰু এটা কণী দিছোঁ। এই একেখিনি তেলতেই ফ্ৰাই কৰিম। এইখিনি ভালকৈ ফ্ৰাই কৰিব লাগিব কণীটো। চাওকচোন কেনেদৰে এইটো মই বনালোঁ। এইটো এতিয়া ওলোটাই দিব লাগিব ভিতৰৰ এই পিঁয়াজখিনি, এইটো ছাইডৰ ওপৰৰ ছাইডৰ এইখিনিও সিজিব দিব লাগিব তেলত ভালদৰে। মোৰ গোটেইখিনি যোগাৰ হৈছেই। আপোনালোকৰ যদি ভাল লাগিছে ভিডিঅ'টো চাই, আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব পাৰে। ঘৰৰ মানুহক এনেকৈ বনাই খুৱাই চাব পাৰে সকলোকে। একেবাৰে কম সময়ত হোৱা আৰু একেবাৰে সহজ কিন্তু বিৰাটেই ধুনীয়া টেষ্ট থকা এইটো ৰেচিপি। পঁইতা ভাতৰ লগত খাব পাৰা আৰু বেলেগ বেলেগ বস্তু এড কৰিব পাৰি ইয়াত বাৰু। কেতিয়াবা পিছত কেতিয়াবা দিম। এয়া মোৰ হৈ গৈছে আলু ফ্ৰাই। গোটেইখিনি একেলগে মই দেখাম আপোনালোকক। এইফালে দালি বটাৰ চাটনি, পিঁয়াজ, জ্বলা, অমলেট, আলু ভাজি, কিমান যে ধুনীয়া লাগে খাই, কিমান টেষ্ট আছে ইয়াৰে। গৰম দিনত খাই চাবচোন এনেকুৱা দিনত। ভিডিঅ'টো চাই ভাল পালে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ, বাই।